মনোযোগদ পঢ়া বা এইখিনি যদি বাইকেক্ট কৰি তোমালোকে এইচ এছত হওক বা বিকম হওক বা প্ৰয়োজন নাই আৰু যদি তোমাৰ class seven খিনিৰ কথা যদি clear কৰি লোৱা বুজা, লোৱা তেতিয়া তোমালোকৰ HS ত বঢ়িয়া সহজ হৈছে, সহজ হৈছে, বৰ ইমান বেছি পঢ়াৰ প্ৰয়োজন নাই বা M Com হওক B Com হওক মানে এইখিনি কথাই repeat হৈ থাকিব। বুজিছা, তোমালোকৰ first subject খন ধৰি লোৱা social science, social science ত তোমালোকে এনে ধৰণে পঢ়া চোৱা, কাৰন social science খনত মানে তোমালোকৰ কিমান মানে এইখিনি কথা পঢ়া তোমালোকে যাতে তোমালোকে এইখিনি কথা পঢ়ি পেলাই মেট্ৰিকটো pass কৰিব পাৰা কিবা কৰি তোমালোকে ভাবা যে মই পঞ্চাছ পাৰ্চেণ্ট বা ফিফটি পাৰ্চেণ্ট পালে বা ছিক্সি পাৰ্চেণ্ট পালে মই হৈ যাব তোমাৰ এনেধৰণে কৰা যে মই পঢ়িলে বহুত বেষ্ট আৰু তাতে মেট্ৰিকটো কিবা পাছ কৰিবা ছ'চিয়েল চাইন্সখন ইমান বেছি পঢ়িব দৰকাৰ নাই কাৰণ নালাগে আৰু এইচ এছত হওক বা বিকম হওক বা এম কোনো দৰকাৰে নাই ছচিয়েল চাইন্সখন লাগিব আৰু সৰু সৰু কথা কিছুমানে জানাৰ কাৰণে মেট্ৰিক পিছত তোমালোকৰ চাইন্সখন তোমালোকে মেট্ৰিক পাছ কৰাৰ পিছত কিন্তু যোনজনী ষ্ট্ৰীম চাইন্স লোৱা তেতিয়া তোমাৰ কিন্তু কমাৰ্চুটৰ কাৰণে চাইন্স নালাগে কাৰণ তোমালোকে যিহেতু চাইন্সটো নহয় সেইকাৰণে চাইন্সটো নালাগে চাইন্সখনত তোমালোকে অলপ বেছি গুৰুত্ব দিয়া চাইন্সখনত মেথছখন তোমালোকে মানে গুৰুত্ব দিব মৰমতে ইমান বেছি নালাগে কাৰণ চোৱা মেথছখন তোমালোকে বহুতে কয় যে

এটা ইম্পৰ্টেণ্ট তোমাৰ এছামিছখন মেইন বুক বুকু প্ৰয়োজন নহয় পিছলৈ কিন্তু কামত দিব কাৰণ ফাৰ্ষ্ট ইয়াৰ হওক ইয়াৰ হওক যিমান পঢ়া নহয় মেইন কথা গ্ৰামাৰ খেদি লাগিব চোৱা গ্ৰামাৰ তোমালোক থাকিব ৰচনা হওক ৰচনা পিছলৈ ৰচনাই আহে তোমালোকৰ যদি ফাইনেল পৰীক্ষা ৰচনা গ্ৰামাৰ আহিছিল ৰচনা ৰচনা পুৰা ইম্পৰ্টেণ্ট হয় যদি তোমালোকৰ ৰচনা আনি যদি ক্লাছ টেনৰ ৰচনা নি ভালকে যদি পাঁচখন বা ছয়খন ৰচনা ভালদৰে ভালদৰে পঢ়া

কৰি পেলাই যাতে পিছলৈ যাতে ইমান বেছি ইয়াত পঢ়াত প্ৰয়োজন নাই english কাৰণ তোমালোকৰ grammar খিনি এক number মই important বুলি ভাবো grammar কাৰণ চোৱা english ত যোনখিনি তোমালোকৰ grammar, grammar থাকিব essay থাকিব essay গুছি গল essay ত তোমাৰ eight marks নে কিবা এনেকুৱা হয় eight marks eight marks ত তো essay যদি তোমালোকৰ মতে নহয় পাঁচ ছয়জন মানুহে essay যদি তোমাৰ ভালদৰে eight essay টো লাগিবই essay তো ভালদৰে পঢ়ি পেলাই পুৰা মুখস্থ কৰি লোৱা তাৰ পিছত তোমাৰ সেই এই একে repeat এসে তোমালোকে ভালদরে যদি এইচ এল কমপ্লিট করে থৈ দিয়া বা কপি করে ধরে কে তো লিখি বেলা থই দিয়া বইয়া তা তোমালোকে হেখনি হেখনি হাতে এসে তোমালোকে এইচ এস ত বুড়াকে রিপিট করে পারবা অর্থাৎ ফাইনাল পেপার লিখিয়া পারবা

তো এইখানে কথা কলো কিবা অলপ যে তোমাৰ ভাল দৰে কিবা অলপ সি কিবা পাৰিছে ভিডিঅটো মাজে মাজে লাইক like কৰি দিবা কাৰণ মানে like টো কৰিলে মই আৰু এনেকে ধৰক যেন ভাল ভিডিঅ বনাব চেষ্টা কৰিম তো আজি ভিডিঅটো প্ৰায় মানে যদি ভিডিঅটো চাই ভাল পাইছা তোমালোকে এটা subscribe টো কৰি দিবা নতুন এটা ভিডিঅ লগ পাই থাকিম তাৰ পিছত bye